এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি চৌব্বিশ বছৰে নিষ্ঠা সততাৰে ৰাইজৰ সেৱাত গুণগত উন্নত মানদণ্ডৰ হলমাৰ্কযুক্ত সোণৰূপ হীৰা আদি গহনা গাঁঠৰিৰ বৰ্তমান এটি অত্যাধুনিক সম্ভ্ৰান্ত চালে চকুৰোৱা শ্ব'ৰুমলৈ পৰিণত হৈছে ৰাইজৰ আপোন জুৱেলাৰী এম কে জুৱেলাৰী। বিয়া বাৰু, জন্মদিন বা অন্য কোনো বিশেষ মুহূৰ্তত আপোনজনক যদি সোণৰূপ হীৰা বা অন্য যিকোনো গহনা উপহাৰ দিব বিচাৰে তেন্তে এম কে জুৱেলাৰীক সদায় পাব আপোনালোকৰ কাষত। প্ৰিয় গ্ৰাহকসকলৰ যদি সোণৰূপ বা তাম আদি গহনা গাঁঠৰিৰ কোনো সমস্যা থাকে তেন্তে আমি আমাৰ নিজা কাৰখানাত ততাতৈয়াকৈ গ্ৰাহকৰ সুবিধাৰ প্ৰতি লক্ষ্য ৰাখি তৎক্ষণাত সমাধান কৰোঁ। আপোনাৰ মৰমৰ পুত্ৰ বা জীয়ৰীৰ শুভ বিবাহৰ বাবে আমাৰ শ্ব'ৰুমত হলমাৰ্কযুক্ত বিয়াৰ সম্পূৰ্ণ গহনা পোৱা যাব উচিত মূল্যত আৰু উচিত মানদণ্ডত। পুৰণি সোণৰ গহনা সলনি কৰি অত্যাধুনিক ন ন ডিজাইনৰ গহনা আমাৰ এম কে জুৱেলাৰীৰ পৰা ক্ৰয় কৰিব পাৰিব। প্ৰিয় গ্ৰাহকসকলক সম্পূৰ্ণ বিশ্বাসযোগ্যতাৰে আমাৰ শ্ব'ৰুমৰ পৰা কোনো অসুবিধা নোপোৱাকৈ সেৱা আগবঢ়োৱাই আমাৰ একমাত্ৰ লক্ষ্য। গতিকে আজিয়েই সপৰিলে আহক আমাৰ শ্ব'ৰুম এম কে জুৱেলাৰীলৈ আৰু লৈ যাওক আপোনালোকৰ সপোনৰ গহনা গাঁঠৰিসমূহ। আমাৰ ঠিকনা এম কে জুৱেলাৰী, ৰূপহী আলী, ষ্টুডেণ্ট গেলেৰীৰ কাষত। নমস্কাৰ, নিউজ নাও দৰ্শকসকলক স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই লিপিকা চাওঁ। কি আছে আজিৰ সংবাদত? যোৰহাটত পুনৰ সংঘটিত হয় অগ্নিকাণ্ডৰ ঘটনা। যোৰহাটৰ কচুৰিগুৰিত সংঘটিত হৈছে এই অগ্নিকাণ্ডৰ ঘটনা। নিউজ নাওৰ এক বিশেষ প্ৰতিবেদন দিবলৈ লৈছো এটা গুৰুত্বপূৰ্ণ খবৰ। যোৰহাটত পুনৰ সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা। যোৰহাটৰ কচুৰি গলিত সংঘটিত হয় অগ্নিকাণ্ডৰ ঘটনা। পুনৰ জনাইছো এটা গুৰুত্বপূৰ্ণ খবৰ। যোৰহাটত পুনৰ সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা। যোৰহাটৰ কচুৰি গলিত সংঘটিত হৈছে অগ্নিকাণ্ডৰ ঘটনা। এই জুই সংঘটিত হোৱাৰ ধোঁৱাই আগুৰি ধৰাত স্থানীয় লোকে অগ্নি নিৰ্বাপন বাহিনীক খবৰ দিয়াত ক্ষন্তেক সময়ৰ ভিতৰতে অগ্নি নিৰ্বাপন বাহিনীক উপস্থিত হৈ জুই নুমুৱাবলৈ সক্ষম হয়। মালিক নিজে নাই, লৰাক আনিবলৈ দিল্লী গল, গুৱাহাটী পাইছে আজি। এতিয়া ইয়াত সব চালে, সব হৈ গল। মালিকৰ নাম সুৰেজ, সুৰেজ টেক্সটাইল বোৰ্ড লগাই আছে। মইতো ভাবো নিগনি, সৰু পোৱালী যিটো নিগনি হয় ৱায়াৰৰ দাঁত লগাই দিয়ে, তাৰ কাৰণে বেলেগ ভালকে শ্ব'টো নহয়, এম চিও ননমে। আৰু যিটো যিদিনা মানে দিন বেয়া থাকে সিদিনা তেনেকুৱা শ্বৰ্ট চাৰ্কিট হৈ যায়। মাজত আমাৰ জুই লগাতে আমাৰ খুচৰি গলি মেক্সিমাম মানুহ চবে ৱায়াৰ চেঞ্জ কৰালে, এম চি বি চব ঠিক ঠাক কৰালে, কেলে ভয়টো চবৰে। যিটো কাণ্ড হ'ল সেইটো পৰা ভয় কণ্টিনিউ মানুহে খাই আছে। ভাবো নিগনিটো এটা ডাঙৰ বেমাৰ, ইয়াৰ কিবা উপায় নকৰিলে প্ৰব্লেমে আছে ফিউচাৰটো, মই চবক কৈছোঁ আৰু। যোৰহাটৰ পৰা ডিজি বৰাৰ ৰিপৰ্ট, নিউজ নাও 24x7।